नमस्कार बंधुসকল मैं मजिद आपलोगे चाই আছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল ইতিমধ্যে ভাৰতীয় নিৰ্বাচন আয়োগে অসম বিধানসভা নিৰ্বাচনৰ দিন ঘোষণা কৰিছে। 2021 চনৰ বিধানসভা নিৰ্বাচনৰ দিন ইতিমধ্যে ভাৰতীয় নিৰ্বাচন আয়োগে ঘোষণা কৰিছে আৰু তেওঁলোকে কৈছে যে অসমত বিধানসভা নিৰ্বাচন তিনিটা পৰ্যায়ত অনুষ্ঠিত হ'ব। এই তিনিটা পৰ্যায়ৰ ভিতৰত আপোনাৰ সমষ্টিটো কোন দিনা নিৰ্বাচন অনুষ্ঠিত হ'ব বা অসমৰ কোন সমষ্টিত কেতিয়া নিৰ্বাচন অনুষ্ঠিত হ'ব এইটো বিষয়ক লৈ বহুত প্ৰশ্ন আহিছিল। তো সম্পূৰ্ণ লিষ্ট এতিয়া মোৰ হাতত আহি পৰিছে। আজি মই আপোনালোকক এইটো ভিডিঅ'তে জনাম যে আপোনাৰ সমষ্টিত কোন দিনা নিৰ্বাচন অনুষ্ঠিত হ'ব, অৰ্থাৎ অসমৰ কোন সমষ্টিত কেতিয়া নিৰ্বাচন অনুষ্ঠিত হ'ব সবিশেষ আপোনালোকক এইটো ভিডিঅ'তে জনাই দিম। খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু বন্ধুসকল আপুনি কোনটো সমষ্টিৰ পৰা এই ভিডিঅ'টো চাই আছে আপুনি ভিডিঅ'টোত এটা লাইক কৰি আপোনাৰ সমষ্টিটোৰ নাম কমেন্ট বক্সত লিখি দিয়ক, যাতে আপোনাৰ সমষ্টিৰ কিবা ইনফৰমেশ্যন হল লগে লগে মই আপোনালোকক আগতীয়াকৈ জনাই দিব পাৰোঁ। আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। শুকুৰবাৰে দেশৰ নিৰ্বাচন আয়োগে অসমকে ধৰি 5 ৰাজ্যক্ৰমে তামিলনাডু, পুডুচেৰী, কেৰালা আৰু পশ্চিমবংগ বিধানসভা নিৰ্বাচনৰ দিন ঘোষণা কৰে। শুকুৰবাৰে দিল্লীত কেন্দ্ৰীয় নিৰ্বাচন আয়ুক্ত সুনীল আৰোৰাই সম্বোধন কৰা সংবাদমেলত অসম বিধানসভা নিৰ্বাচন তিনিটা পৰ্যায়ত হ'ব বুলি জনায়। প্ৰথম পৰ্যায়ৰ নিৰ্বাচন 27 মাৰ্চত, দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন 1 এপ্ৰিলত আৰু তৃতীয় তথা অন্তিম পৰ্যায়ৰ নিৰ্বাচন 6 এপ্ৰিলত অনুষ্ঠিত হ'ব। 12খন জিলাৰ 47টা সমষ্টিত হ'বলগীয়া প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মনোনয়ন দাখিলৰ অন্তিম দিন 9 মাৰ্চ আৰু মনোনয়ন প্ৰত্যাহাৰৰ অন্তিম তাৰিখ 12 মাৰ্চ ধাৰ্য কৰা হৈছে। প্ৰথম পৰ্যায়ত হ'বলগীয়া সমষ্টিৰ তালিকা চাওক। প্ৰথম পৰ্যায়ত কোন কোন সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হ'ব: ঢেকিয়াজুলি, বৰছলা, তেজপুৰ, ৰঙাপাৰা, চতিয়া, বিশ্বনাথ, বিহালী, গহপুৰ, বিহপুৰীয়া, ধিং, ভটদ্ৰা, ৰূপহীহাট, চামগুৰি, কলিয়াবৰ, বোকাখাট, সৰুপথাৰ, গোলাঘাট, খুমটাই, দেৰগাঁও, যোৰহাট, টিয়ক। তদুপৰি তিতাবৰ, মৰিয়নি, আমগুৰি, থাউৰা, শিৱসাগৰ, নাজিৰা, মাহমৰা, সোণাৰী, মৰাণ, ডিব্ৰুগড়, লাহোৱাল, দুলিয়াজান, টিংখং, নাহৰকটীয়া, তিনিচুকীয়া, ডিগবৈ, মাৰ্ঘেৰিটা, মাজুলী, নাওবৈচা, লখিমপুৰ, ঢকুৱাখানা, ধেমাজি, জোনাই, চাবুৱা, ডুমডুমা, শদিয়া। 13খন জিলাৰ 39টা সমষ্টিত হ'বলগীয়া দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মনোনয়ন দাখিলৰ অন্তিম দিন 12 মাৰ্চ আৰু মনোনয়ন প্ৰত্যাহাৰৰ অন্তিম তাৰিখ 17 মাৰ্চ ধাৰ্য কৰা হৈছে। দ্বিতীয় পৰ্যায়ত কোন কোন সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হ'ব চাওক। ৰাতাবাৰী, পাথাৰকান্দি, কৰিমগঞ্জ নৰ্থ, কৰিমগঞ্জ চাউথ, বদৰপুৰ, হাইলাকান্দি, কাটলিচাৰা, আলগাপুৰ, শিলচৰ, সোণাই, ধলাই, উদৰবন্দ, লখিমপুৰ, বৰখলা, কাটিগড়া, হাফলং ST, বোকাজান ST, হাওৰাঘাট ST, ডিফু ST, বৈঠালাংচু ST, কমলপুৰ, ৰঙিয়া, নলবাৰী, পানেৰী, ওদালগুৰি, মাজবাট, কলাইগাঁও, চিপাঝাৰ, মঙলদৈ, দলগাঁও, জাগিৰোড, মৰিগাঁও, লাহৰীঘাট, ৰহা SC, নগাঁও, বৰমপুৰ, যমুনামুখ, সজাই আৰু লামডিং। 12খন জিলাৰ 40টা সমষ্টিত হ'বলগীয়া তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মনোনয়ন দাখিলৰ অন্তিম দিন 19 মাৰ্চ আৰু মনোনয়ন প্ৰত্যাহাৰৰ অন্তিম তাৰিখ 22 মাৰ্চ ধাৰ্য কৰা হৈছে। তৃতীয় পৰ্যায়ত কোন কোন সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হ'ব চাওক। মানকাচৰ, শালমাৰা দক্ষিণ, ধুবুৰী, গৌৰীপুৰ, গোলকগঞ্জ, বিলাসীপাৰা পশ্চিম, বিলাসীপাৰা পূব, গোৱালপাৰা পূব, গোৱালপাৰা পশ্চিম, জলেশ্বৰ, গোহাইগাঁও, কোকৰাঝাৰ পশ্চিম ST, কোকৰাঝাৰ পূব ST, চিডলি ST, বিজনী, হৰভক, ভৱানীপুৰ, তামুলপুৰ, বৰ্মা ST, চাপাগুৰি ST, বঙাইগাঁও, অভয়পুৰী উত্তৰ, অভয়পুৰী দক্ষিণ ST, পাটাচাৰকুচি, বৰপেটা, জনিয়া, বাগবৰ, সৰুক্ষেত্ৰী, চেঙা, ধৰ্মপুৰ, দুধনৈ ST, বকো ST, ছয়গাঁও, পলাশবাৰী, হাজো, জালুকবাৰী, দিছপুৰ, পূব গুৱাহাটী, পশ্চিম গুৱাহাটী আৰু বৰক্ষেত্ৰী। আৰু নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হ'ব 2 মে'ত।